আজি আমি আছোঁ ডেফোডিল নাৰ্চাৰী খেত্ৰী নিয়াৰ গুৱাহাটী। এয়া ডেফোডিল নাৰ্চাৰী। আজি আমি আপোনালোকক দেখুৱাম আটাইতকৈ দামী গছজোপা। যিজোপা গছৰ দাম শুনিলে হয়তো আপুনি আচৰিত হ'ব যে এজোপা গছৰ দাম আচলতে কিমান হ'ব পাৰে। 200-300 হাজাৰ টকা। কিন্তু আজি আমি আপোনালোকক দেখুৱাম 800,000 টকা দামৰ এজোপা গছ, যিজোপা গছ হয়তো আপুনি কেতিয়াও দেখা নাই। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু ভাল লাগিলে লাইক ছাবস্ক্রাইব আৰু ধুনীয়া কমেণ্ট এটা কৰি দিব। এয়া হ'ল ইনডোৰ প্লেণ্ট কিছুমান। ইয়াত আচলতে 1000ৰ ওপৰত ইনডোৰ প্লেণ্টৰ প্ৰজাতি আছে। এয়া চাওক, আচলতে এৰিয়াটো বহুত ডাঙৰ হয় আৰু গোটেই নৰ্থ ইষ্টত পুলিৰ যোগান ধৰে ডেফোডিল নাৰ্চাৰীয়ে। এয়া হ'ল কিছুমান স্নেক প্লেণ্ট আৰু এয়া হ'ল কিছুমান নাৰিকলৰ পুলি, আৰু ইফালে কিছুমান চিনাৰী প্ৰজাতিৰ গছ আছে। আপোনাৰ যিকোনো ধৰণৰ গছ এই নাৰ্চাৰীতে পাব। আটাইতকৈ বহুত ডাঙৰ এৰিয়া বুলি ক'ব পাৰি। ইয়াৰ লগতে আপোনালোকক দেখুৱাম আজি কিছুমান চাকলেণ্ট প্ৰজাতিৰ আৰু কিছুমান অৰ্কিড প্ৰজাতিৰ গছ, যিবিলাক দেখিবলৈ বহুত ধুনীয়া। আহক প্ৰথমে চাকলেণ্ট প্ৰজাতিৰ গছ চাওঁ। এয়া হ'ল কিছুমান চাকলেণ্ট প্ৰজাতিৰ গছ। বিভিন্ন ধৰণৰ চাকলেণ্ট ইয়াত পাব আপুনি। এয়া চাওক কিমান ধুনীয়া ধুনীয়া গছ, আপোনাৰ দেখিবলৈ বহুত ভাল লাগে। চাওক কিছুমান গছত ফুল মেলিছে, কিমান ধুনীয়াই। চাওক কিমান ধুনীয়া ফুল হৈছে। তলতো আছে, আৰু এইফালে আছে আটাইতকৈ দামী গছজোপা। এই চাওক কিমান ধুনীয়া অৰ্কিড, বেলেগ বেলেগ ফুল ফুলিছে। আৰু এই হ'ল ৰেডি কৰা কিছুমান চাকলেণ্ট বিক্ৰীৰ বাবে। আৰু এইটো সিহঁতৰ গোডাম, টাববিলাক পোৱা যায়। আৰু এইটো ছাইডত আছে আটাইতকৈ দামী গছজোপা, যিজোপা গছ আচলতে 800,000 টকা। এই চাওক ইয়াত বিভিন্ন ধৰণৰ গছৰ ঠাৰিবোৰক গ্ৰাফটিং কৰি থোৱা আছে। আৰু ইয়াৰ গছৰ পাতবিলাক বেলেগ গছৰ পাতৰ পৰা আনি লগোৱা পাত, আচলতে দেখিলে আচৰিত লাগে যেন লাগে। আৰু এইজোপা গছৰ দাম আচলতে 300,000-200,000 এনেকুৱা আছে। আৰু ইফালে আছে আপোনাৰ আন কিছুমান অৰ্কিড, যিবিলাক আচলতে মাটি পানী একোৱে নালাগে, অকল বতাহত ওলমাই ৰাখিলেই হৈ গ'ল। এই চাওক কেনেকৈ ওলমি আছে, অকল শিপাবোৰ দেখা যায়। আৰু এক ধৰণৰ অৰ্কিড, তো বিভিন্ন প্ৰজাতিৰ অৰ্কিড আছে ইয়াত। গতিকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।